হেল্ল' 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 এভৰিৱান, ৱেলকাম বেক টু মাই ইউটিউব চেনেল সংগীতা মিথিজ ব্লগ। আজি সৰুকৈ এটা ব্লগ কৰিম বুলি ভাবিছোঁ ঘৰৰ পৰা, যিহেতু মোৰ আজি অফ আছে, মই ডিউটি যোৱা নাই। ঘৰৰ পৰা কিবা কিবি কৰিম, আপোনালোককো দেখুৱাম, ক'ৰবাত ক'ৰবাত যাব লগা আছে, সেইটো কাৰণে আপোনালোকক অকণমান দেখুৱাম বুলি ভাবিছোঁ। যিহেতু মোৰ এইটো ব্লগ চেনেল হয়, মই এনেকুৱা মানে কণ্টিনিউৱাচ হ'ব পৰা নাই কাৰণ সময়ৰ অভাৱ। বহুত ব্লগ মানে মোৰ বনোৱা আছে কিন্তু মই এডিট কৰা বা এনেকুৱা সময়ৰ কাৰণে দিব পৰা নাই। কিন্তু আজি মই ঘৰৰ পৰা অকণমান আপোনালোকক দিম বুলি ভাবিছোঁ, আপোনালোকে সম্পূৰ্ণকৈ ভিডিঅ'টো চাব। এতিয়া ৰাতিপুৱা 10টা বাজিছে, ব্ৰেকফাষ্ট কৰিলোঁ, ইমানখিনি দেখুওৱা নহ'ল, কিন্তু দুপৰীয়াৰ কাৰণে কি কৰোঁ কি নাই কৰোঁ আপোনালোকে সম্পূৰ্ণকৈ ভিডিঅ'টো চাব। আৰু এতিয়া আমি এটা লাইট এটা হেঙিং কৰিম, এইটো হেঙিং লাইট হয়, এইটো অৰ্ডাৰ দিছিলোঁ, ইচিৰ পৰা অৰ্ডাৰ দিছিলোঁ। খুব বেছি ধুনীয়া হয় আৰু পিয়'ৰ বাঁহৰ হয়, আপোনালোকক দেখুৱাম বাৰু। আৰু অৰ্ডাৰ দিবৰ কাৰণে ভালেখিনি সময় হৈ গ'ল, কিন্তু এতিয়ালৈকে মানে হেং কৰা নাছিলোঁ, কিন্তু আজি হেং কৰিম এইটো। আৰু এইটো ক'ত কৰিম, হেং বাৰাণ্ডাত, বাৰাণ্ডাত কৰিম, কাৰণ বাৰাণ্ডাত কৰিলে বেছি ভাল লাগিব, এইটো চাৰিওপিনে মানে পোহৰটো যাব আৰু খুব বেছি ধুনীয়া হয়। আপোনালোকক দেখুৱাইছোঁ লাইটটো ফিটিং কৰাৰ আগতে আমি ক'ত যাম, বেঙেনা চিঙিবা, বেঙেনা চিঙি চিঙিব যাম। আৰু আমাৰ এখন সৰু কিটচেন গাৰ্ডেন আছে, আপোনালোকক দেখুৱাম বাৰু, কিন্তু আজি কেইটামান বেঙেনা দুপৰীয়া সাজৰ কাৰণে চিঙিব যাওঁ। আপোনালোকে আমি ঘৰৰ পিছফালে আহিছোঁ, আমি বেঙেনা চিঙিব গৈছোঁ, এতিয়া দুপৰীয়া হৈছে, খুব বেছিকৈ বেঙেনা লাগিছে আমাৰ কেইটামান বেঙেনা, গতিকে আপোনালোককো দেখুৱাই। আৰু এয়া বেঙেনা একদম তলৰ পৰা লাগিছে, চাওকচোন, খুব টেষ্টি বেঙেনা হয়, কোনো ধৰণৰ যত্ন ল'ব নালাগে, নিজে নিজে হৈ থাকে এনেকৈ। আৰু দুদিনৰ মুৰি মুৰি প্ৰায় সাজৰ কাৰণে ওলাই থাকে মানে, আৰু বেছি দিনলৈকেও ৰাখিব নোৱাৰে, বুঢ়া হৈ যায় যে সোনকালে। ডাঙৰ ডাঙৰ অমিতা চিঙা এই তলৰ এইটো, অঁ এইটো একদম ডাঙৰকেইটাও আমি নিচিঙোঁ, কাৰণ ডাঙৰকেইটা আমাৰ বিধানৰ কাৰণে হ'ব। এনেকুৱা বেঙেনা বেছিটো এইটো থৈ দিছোঁ, এইটো ডাঙৰ হৈছে অলপ বেছি, এইটো পকিছে, এইটো পকিব লৈছে, এইটোও থৈ দিছোঁ। আৰু বহুত আছে এইডালে এইকেইটা, আৰু এই দুডালৰ পৰা ইমানখিনি পালোঁ আমি। আৰু আছে, এতিয়া আমি এইফালে যাওঁ, এইফালে বহুত আছে, একদম ডাঙৰ ডাঙৰ কেইটা ল'ব নালাগে। কিমান পালোঁ জানে, এইয়া আমি ইমান বৰ পালোঁ। আৰু এয়া পিয়ৰ বাঁহৰ হেঙিং লাইটটো, এইটোৱে হয়, আনবক্সিংখিনি মই নেদেখুৱালোঁ। এনেকুৱা বাঁহৰ বস্তু আমি খুব বেছি ভাল পাওঁ, বিচাৰি থাকোঁ মানে ক'ত পাওঁ। আৰু এয়া অনুমান কৰিব পাৰিছে নিশ্চয় কিমান ডাঙৰ হয় ভণ্টিয়ে লৈ আছে। এতিয়া ভাইটিয়ে ফিট কৰি আছে, ইভিনিং ভালকৈ লাইট জ্বলাই আপোনালোকক সম্পূৰ্ণকৈ ধুনীয়াকৈ দেখাই আছোঁ। এতিয়া মই একদম ইমাৰ্জেঞ্চি কাম এটাত ঘৰৰ পৰা ওলাই যাব লগা হ'ল, অকলে যাম, সেইটো কাৰণে গোটেইখিনি নেদেখুৱাম আৰু আহি পিনে আপোনালোকক ভালকৈ লগ। আৰু তাৰ আগতে আমাৰ ঘৰত তিনিটা মেম্বাৰ আহিছে, এদিন হ'ল আপোনালোকক দেখুৱাম বুলি মই ভাবি আছোঁ, আপোনালোকক এতিয়া দেখুৱাই আছোঁ। খুব মেম্বাৰ হয়, খুব কিউট কিউট মেম্বাৰ হয়, আপোনালোকে নিজে চাই লওক। এইকেইটা হ'ল আমাৰ ইয়াৰ কিউট কিউট মৰমৰ তিনিটা মেম্বাৰ, এদিন হৈছে জন্ম পাইছে মাত্ৰ, আৰু এতিয়া ধুনীয়াকৈ শুই আছে তাহাঁতৰ বিছনাখনত, এনেকৈ অলপমান আছুতীয়াকৈ ৰখা হৈছে যিহেতু জন্ম পাইছে মাত্ৰ। আৰু এতিয়া মানে পূৰা খেলি থাকে, আৰু এদিন হৈছে তথাপিও খেলি থাকে। আৰু কালাৰ কম্বিনেশ্যনটো চাওক, ইমান মৰমৰ, এইটো এইটো বেছি বগাটো ডাঙৰ হয়, তাৰপিছত এইটো অলপ কম বগাটো, আৰু একদম ডাৰ্ক কালাৰটো সৌটো তিনি নম্বৰ হয়। ইয়াৰ ইমান যে মৰম লাগে, এদিনৰ দিনটো মানে এনেকৈ খেলিয়ে থাকে তাহাঁতে, ইপিনৰ পৰা সিপিনে দৌৰি দৌৰ। আৰু এয়া মই তৎক্ষণাত যাম, তৎক্ষণাত আহিম, আপোনালোকক আহি পিনে লগ পাই আছোঁ দেই। আৰু আহিয়ে দেখিলোঁ এটা শ'ল মাছ, এইটো কিনি আনিছে এতিয়া মায়ে ধুনীয়াকৈ কুটি বাচি চাফা কৰি ল'লে। আৰু এয়া আহিছে আমাৰ মামাৰ ছোৱালীজনী, সৰু ছোৱালীজনী, তাৰ মস্ত কথা আপোনালোকে চাওঁ। কি কাম কৰি আছ, চাওঁ আৰু অঞ্চলি ভাল পোৱা নেকি তুমি, চাওঁ কাম কৰিব দিছে, কোনে কাম কৰিব দিছে তোমাৰ, আমাৰ পেহী, হে পেহীৰে কাম কৰিব দিছে, মৰম নকৰে নেকি অলপ, আজি পেহীটোত কি আছিলা, এনে আহিছোঁ, হ'ব ভাত খাবা, অঁ কি দি ভাত খাবা, আজি আজি তাতে কি মাছ দি খাওঁ, কি মাছ, শিঙি মাছ, আৰু আৰু কিবা কিবি বহুত মাছ আছে, শ'ল মাছ, শ'ল মাছ, আৰু মাংস নানিলা, আনা নাই, তাৰপৰা নাজানো, আৰু ৰ'বা পেহীটোৰ আহি আজি লাভ হৈছে না, অঁ লাভ হৈছে, কিয়া কিমান লাভ হৈছে, কি কি লাভ হৈছে, বহুত লাভ হৈছে, কি লাভ হৈছে কচোন, আজি কি পালা তুমি আমাৰ তাত আহি, তাত আহি ভাল লাগে মোৰ, ভালটো লাগে মই গম পাইছোঁ, কিন্তু আহি পিনে আজি তোমাৰ কি লাভ হৈছে আমাৰ তাত, কি পাইছা তুমি, মই বেগ পাইছোঁ, চেণ্ডেল পাইছোঁ, আৰু মাছ, বেগ পাইছোঁ আৰু চেণ্ডেল, চেণ্ডেলো পাইছোঁ, অঁ কি বেগ পাইছোঁ, স্কুলত না বেগ, অঁ ভাল লাগিছে না তোমাৰ বেগটো, ভাল লাগিছে, চেণ্ডেল জোৰ ভাল লাগিছে, তাই বহুত লাভ হৈছে তোমাৰ, বাৰ্বি, বাৰ্বি বেগ ন, আহি দেখা মোৰ তেনেকৈ, এতিয়া মই শ'ল মাছৰ আঞ্জা চৌকাত বনাম বুলি ভাবিছোঁ, সেইটো কাৰণে ঘৰৰ পিছপিনে ঠাই বিচাৰি ঘূৰি পৰিছোঁ এটা চৌকা বনোৱাৰ কাৰণে। আৰু শেষত গৈ মায়ে ধুনীয়াকৈ তিনিটা ইকা দি পিনে চৌকাটো বনাই দিলে, ইয়াত মই এতিয়া আঞ্জাখন বনাম, আৰু লগতে ইয়াৰ গুণুৱা আছে, তাই মোৰ লগতে থাকিব। এতিয়া তেল দি পিনে মাছখিনি ফ্ৰাই কৰি ল'লোঁ, আৰু ইয়াৰ মোক চাওকচোন, মই এনেকৈ কাম কৰি আছোঁ, ইপিনে ৰ'দ ইপিনে ধোৱা, আৰু উপায় নাই আৰু, আজি চৌকাতে বনাম বুলি ভাবিছোঁ যেতিয়া।
আৰু মোৰ নিচিনা কোনে কোনে এনেকৈ চৌকাত বনাই ভাল পায় মোক এবাৰ কমেণ্টত জনাই দিব মই খুব বেছি ভাল পাওঁ মাজে মাজে এনেকৈ মানে মই বনাই থাকোঁ আৰু যেতিয়া আৰু মাছখিনি ভাজি হোৱাৰ পিছত সেইখিনি তেলতে মই ধুনীয়াকৈ পিঁয়াজখিনি ভাজি দিছোঁ তাৰ লগত বিলাহী দিছোঁ আৰু মছলা পাতি দি পিনে আলুখিনি ভাজি লওঁ আৰু কেনেকৈ বনাওঁ মই আপোনালোকে চাওঁ এয়া আলুখিনি প্ৰায় ভাজিছে আৰু ইয়াত এতিয়া পানী দিব লাগিব উতলাব লাগিব আপোনালোকে মাত শুনিছেনে কুলিৰ এইটো প্ৰথম মানে এতিয়া বহাগৰ আগজাননী আৰু কুলি আহি গ'ল পানী এইখিনি দিছোঁ ইয়াৰ পৰা অকণমান সিজি যাব আৰু এতিয়া ইয়াত মাছখিনি পেলাই দিম আলুখিনিও ধুনীয়াকৈ সিজি গ'ল এয়া আমাৰ ফাইনেলি আঞ্জা হৈ গ'ল এয়া এইখিনি পানী ৰাখিছোঁ বেছি নাৰাখোঁ গুণো খাব লাগে আৰু মই ইয়াত পাত ধনিয়া দিছোঁ গৰম মছলাও দিছোঁ অকণমান বটি পিনে এইখিনিয়ে আৰু আৰু এয়া আজি আমাৰ দুপৰীয়া সাজ একদম চিম্পলকৈ মাছ দাইল বেঙেনা ভাজি নেমু এয়াই আৰু এতিয়া আমি আপোনালোকক ৰাতিপুৱা যে মই আপোনালোকক দেখুৱাইছিলোঁ এটা লাইট হেঙিং কৰিছিলোঁ মানে ইনষ্টল কৰিছিলোঁ সেই লাইটটো এতিয়া অন কৰি পিনে আপোনালোকক দেখুৱাম কিমান ধুনীয়া লাগিছে আপোনালোকে নিজে মোৰ ভিডিঅ'ত চাই ইভিনিং হ'ল এতিয়া এবাৰ টাউনৰ ফালে ওলাই যাম বুলি ভাবিছোঁ ভাইটিৰ সৈতে সৰু সৰু কিছুমান বস্তু ল'ব লগা আছে সেইকেইটাও লওঁ আৰু আপোনালোককো দেখুৱাই থাকিম আপোনালোকে চাই থাকিম এতিয়া ভাইটি আৰু মই ওলাই আহিলোঁ এয়া স্কুটিখন লৈ মোৰ আৰু এয়া আমাৰ ওচৰতে থকা এটা মন্দিৰ হয় খুব ডাঙৰকৈ মানে আমাৰ ইয়াত বাসন্তী পূজা হয় এয়া আমি টাউন পাই গ'লোঁ আৰু ৰিচেণ্ট নালাগে এতিয়া ডাইৰেক্ট যাম মোৰ মোবাইলটো ভাল কৰিব মোবাইলটো মানে মোৰ পৰি পিনে গ্লাছটো ফাটি গৈছিলে এতিয়া টেম্পাৰখনকে মানে ফাৰ্ষ্ট মই চেঞ্জ কৰিম ইয়াতে মই এইখন দোকানতে চেঞ্জ কৰিব আহিলোঁ আৰু মোবাইলটো দেখি মই সঁচাকৈ খুব বেছি বেয়া লাগিছে মোৰ নতুন মোবাইল আছিলে এইটো নতুন মানে ইমানো বেছি নতুন নহয় বাৰু এবছৰ হ'ল কিন্তু বেয়া লাগিছে আৰু দিয়কচোন আৰু এতিয়া মোবাইলটো ভাল কৰি অহাৰ পিছত আমি ওলাই আহিলোঁ একাপ চাহ খাব যাম স্পেচিয়েল চাহ আমাৰ কাৰণ ইভিনিং হ'লে এটা টি ব্ৰেক যদি নলওঁ কেনেকৈ হ'ব ন এটা টি ব্ৰেক নল'লে সঁচাকৈ ভাল নালাগে চাহকাপ খোৱাৰ পিছতহে মানে ভাল লাগে এয়া আমি ফাইনেলি আহি পাই গ'লোঁ ইয়াত বহুত মানুহ থাকে চাহ খোৱা মানুহ ধেৰ মানে চাহত বাদেও বেলেগ বেলেগ বস্তু পোৱা যায় এয়া মই এতিয়া অৰ্ডাৰ দিব গৈছোঁ এনেইতো ৰখিব লাগে আজি বাৰু বেছি ৰখিব লগা নহ'লে অৰ্ডাৰ দিলোঁ ফাইনেলি চাহ বিস্কিট আহি গ'ল এতিয়া খোৱাহে কথা আৰু এইখিনি ঠাইটো আহি খুব বেছি ভাল লাগে মানে এইখিনি টাইমত পূৰা নিৰিবিলি টাউন এৰিয়াৰ পৰা অকণমান আঁতৰত খুব বেছি ভাল লাগে আহি এনেকৈ অকণমান টাইম স্পেণ্ড কৰিলোঁ ইয়াত বহিলোঁ সঁচাকৈ মনটো খুব বেছি ভাল লাগিলে এতিয়া আমি তাৰপৰা চাহ খাই আহিলোঁ আৰু এতিয়া আমি ফুচকা খাব যাওঁ ইয়াত খুব এখন আছে মানে খুব বেছি ধুনীয়া ফুচকা বিক্ৰী কৰে নৰ্মেল ফুচকাও পায় আৰু দহি পুৰিও পায় দহি পুৰি খাব যাম এইটো মানে মই টাউনত আহিলে এইটো নোখোৱাকৈ নাযাওঁ আজি ভাবিলোঁ আপোনালোককো দেখাওঁ খুব বেছি টেষ্টি হয় গতিকে আৰু ফাইনেলি আমাৰ নলবাৰীত আহি গ'ল লেন্স কাৰ্ড বনাই আছে এতিয়া আহিব লাগিব এদিন আৰু এয়া পাই গ'লোঁ ফুচকাৰ দোকান মই একদম মানে ৰখিব পৰা নাই নৰ্মেলি ইয়াতকৈ আৰু বেছি মানুহ থাকে আজি যেনিবা মোৰ ভাগ্যখন ভাল ইমান বেছি মানুহ পোৱা নাই ক'তোৱে আৰু একদম জৈন মন্দিৰৰ তলতে আছে এইখন আৰু এতিয়া মোৰ কাৰণে বনাই আছে কিমান কি যে বস্তু দিয়ে চাওকচোন মই দেখুৱাই আছোঁ আপোনালোকক কিন্তু ইমান আৰু ৰখিব পৰা নাই আৰু দেখিয়ে খাও খাও লাগি গৈছে একদম আৰু কোনে কোনে এইবিলাক খাই ভাল পায় মোক জনাব ফুচকা বিশেষ কিছুমানী মানুহৰ ফুচকাটো বহুত ফেভৰেট হয় আৰু এয়া মোক দি দিলে হাতত তেতিয়া মই একদম ৰখিব পৰা নাই এতিয়া দবাব লাগে একদম আৰু এতিয়া আমি আহিলোঁ তাৰ পৰা আৰু এতিয়া আমি ফ্ৰেছ মাৰ্টত সোমাইছোঁ কিবা কিবি বস্তু লগা আছে ঘৰুৱা সৰু সৰু বস্তুকেইটা লওঁ ব্লগটো আজি ইমানতে শেষ কৰিছোঁ আজিলৈ এৰিছোঁ দিনটো এনেকৈ স্পেণ্ড কৰিলোঁ বহুত কিবা কিবি দেখাব থাকি গ'ল বহুত বেছি দীঘলো নকৰোঁ নহ'লে আপোনালোকে ব'ৰ পাব আজিলৈ এৰিছোঁ